এইটো মানে বৰ্তমান আমাৰ প্ৰাইম মিনিষ্টাৰ মৎস্য সম্পদ যোজনা PMMSY বুলি অভিলাষী আঁচনি চলি আছে আমাৰ 2020-21-22-23 আৰু 21-22 আৰু 22-23ৰ আমি হিতাধিকাৰীসকলক নিৰ্বাচন কৰি তেওঁলোকৰ পুখুৰীবিলাকৰ উন্নয়নৰ কাম চলি আছে। এই 22-23ৰ আমি কামটো বৰ্তমান চলি আছে, আমাৰ দুমাহমান ধৰি আৰম্ভ হৈছে, আমাৰ পুখুৰী খনন কাৰ্যসূচী আৰম্ভ হৈছে গোটেই নগাঁও জিলাতে, গোটেই অসমৰ লগতে আমাৰ নগাঁও জিলাতো। ঠিক তেনেকৈ এই আকৌ পাঁচ বছৰৰ কাৰণে এখন চুক্তিবদ্ধ আঁচনি, তাত আমাৰ 23-24 চনৰ কাৰণে আমি ধৰক নৱেম্বৰ বা ডিচেম্বৰ মাহৰ মানত আমি হেৰি কৰিম, মানে ঘোষণা কৰিব, বিজ্ঞাপন দিম। সেই অনুসাৰে তেখেতসকলে আমাৰ ইয়াত আবেদন কৰাৰ পিছত আমি হিতাধিকাৰী নিৰ্বাচন কৰিম আৰু তেওঁলোকেও অন্তৰ্ভুক্ত হ'ব পাৰিব। কিমানজনক দিয়াৰ সুবিধা আছে আপোনালোকৰ? বৰ্তমান ধৰক এতিয়া আমাৰ মানে লক্ষ্যৰ কথা থাকে, এইবাৰ আমি প্ৰায় নতুন পুখুৰী খননত 108জন মানুহক দিছোঁ। এতিয়া অহা বছৰ আমি তেনেকৈ আমি একশ্যন প্লেন বুলি কয় আমি তাত হেৰি নিৰ্ধাৰণ কৰা, মানে আমি গুৱাহাটীত জমা দিছোঁ, তেওঁলোকে যিটো নিৰ্দিষ্ট কৰি দিয়ে সেইমতে হয়তো আশা কৰিব পাৰি তাৰমানে ইয়াতকৈ কম নহ'ব, হয়তো 100 ওপৰতে হ'ব পাৰে, তেওঁলোকে যিটো নিৰ্ধাৰণ কৰি দিব সেইটো। আৰু তাৰ লগতে মই আৰু এটা কওঁ, মানে মীনপালকসকলক আৰু এটা মানে অনুৰোধ কৰিব খোজোঁ, আমাৰ কিষাণ ক্ৰেডিট কাৰ্ড বুলি KCC বুলি এখন আঁচনি আছে, মানে এবিঘা যিসকলে আবেদন কৰিব তেওঁলোকৰ নিশ্চয় মাটি থাকিব লাগিব, পুখুৰী পৰিমাণ বা এই সম্পৰ্কে অকণমান যিসকলে আবেদন, তেওঁলোকৰ মাটিখিনিত প্ৰথম কথা হ'ল কোনো জঞ্জাল থাকিব নালাগিব, জঞ্জাল থাকিলে মাটিখিনি বেংকে নিদিয়ে, বেংকে মানে মাটি নথি তন্ন তন্নকৈ পৰীক্ষা কৰিব, গতিকে ম্যাদী মাটি হ'ব লাগিব। ধৰক এতিয়া পুতেকে লৈছে বা যদি উত্তৰসূৰীয়ে লয় তেনেকৈ বাপেকে ন' অবজেকশ্যন বা যিটো মানে আপত্তিবিহীন প্ৰমাণ পত্ৰ দিব লাগিব, মাটিখিনি জঞ্জালবিহীন হ'ব লাগিব আৰু নিজৰ নামত থাকিব লাগিব, আৰু থকা পুখুৰীতহে মানে লোনটো ঋণ KCC ঋণটো দিয়া হ'ব। আৰু তেওঁলোকক প্ৰশিক্ষণো দিয়ে, অকণ শিকাই বুজাই লয় নেকি? আমি এই মুহূৰ্তত প্ৰশিক্ষণ নাই, দৰকাৰ পৰিলে আমি যদি তেওঁলোকে যদি তেওঁলোকক আমি প্ৰশিক্ষণ দিয়াৰ আমি ব্যৱস্থা কৰিব পাৰিম। কিন্তু তেওঁলোকে তাৰমানে হিতাধিকাৰী হৈ ল'লে তাৰমানে সাধাৰণতে কি দেখা যায় কি তেওঁলোকে মানে মঞ্জুৰ কৰা নাই, তেওঁলোকৰ মানে জমা দিছে বেংকত কিন্তু বিশেষভাৱে পোৱা নাই, ধৰক এতিয়া ধৰক 100 বা 150 যদি পায় তেতিয়া আমি প্ৰশিক্ষণৰ ব্যৱস্থা কৰিব পাৰোঁ পৰৱৰ্তী পৰ্যায়ত। হয় হয়। আৰু গতিকে ইয়াতে আমাৰ যিসকল মীনপালকৰ পুখুৰী আছে অথচ তেওঁলোকে সাহাৰ্য পোৱা নাই বা মীন পালন সঠিকভাৱে কৰিব পৰা নাই, এই আঁচনিৰ সহায় ল'ব পাৰে। আৰু যেতিয়া আমাৰ কৃষক বন্ধুসকল মীন পালকসকল উপকৃত হ'ব আৰু